বেটা চাই আছে ঘৰটা ঘৰটিকি চুৰ্ণি খেন দিব তাৰ তাৰ বাপেকে আহি দিব চুৰ্ণি মোচান নাছে কি এ মৰা তোৰ কিন্তু মই ৰে ৰকমবিলাক ভাল দেখা নাই দেই তই মালিকক পুঠবি দূৰৰ কথা তই দেখোন মালিকক বেলটা এইফালবি হে কি হ'ব তোৰ লগত দালি নগ'লবো ভগৱান তেল ভুকা ঐ তেল ভুকা ৰা এই বৈৰে কুকা নাই বৰ হাগা আছে লেট্ৰিনত আছে আচ্ছা হাগা আজি বাৰু হাগি থাকক কৈ পেলাই আছোন এই হেৰি হ'লে আমাৰ পূৰ্বপিক চাবা অহা কথা আছিল অহাকালি দেখা পালোঁ কিবা ব্যৱস্থা কৰিব এইটো হাজিয়ে আহিলোঁ মই জগাব আজি ওচৰত কি কৰা ঠিক আছে লাজ নকৰবি ভিতৰত বহা ইয়াতে বহা বেটা তাৰ লেবে মালিক মই বসি কি বেটা চাকৰি নাখাওক লাগি তেল নকবে যেতিয়া চাকৰি খাম তেতিয়া তই টপ পাবি বেটা বেটা বহা কেব তোৰ সন্মান শিকবি জাগাৰ কেনে ব্যৱহাৰ কৰিব লাগে কি কম হে ইয়াৰ পানী ল'বি না কিবা বেলেগ বেলেগ মানে মই সেনেকে নলওঁৱে বেলেগ তাতে পানীৰে ব্যৱস্থা কৰি যাম ই ক'ত গেল তেল ভুকা ঐ তেল ভুকা এই ফালে এই বাপাক লাগি পানী লৈ আহ হ'ব দা মই আনিছোঁ অৰ্থ হইলে শুকে গৈছিল পানী গিলাচ পাই অলপমান জাহাজ ৰজিক বিলে আসি দে কিবা কৰে বাপা চাহ ল'বা না কফি ল'বা চাহে হ'লে হ'ব ঠিক আছে মই চাহৰ ব্যৱস্থা কৰোঁ তুমি বহা মূৰ্খ মা কচম ভাল মক্কেল পাইছো এক যদি কিবা কৰি ক্ষীৰ মাথা মাৰা লাজি বনি গেল ইমান দূৰত নকৰি আৰু কোনি পাতে ভাল খাবি দেই লাজ নকৰবি তোকে দাবি দিবি মই ৰাতিপুৱা কথা নাখাই মোৰ বহু ভাত নিদিয়া আজি খাই দিছি মা কচম বেলেগ মক্কেল পাইছো কিন্তু এক যদি ক্ষীৰাব পৰা যায় মানুহ মনি গেল বেছি বেছিকে খাবি কিন্তু খাবার বেয়া নহয় দেই মই লাজ নকৰো খাম মই ভগৱান যাৰ খাবাহে বনাইছি বস বস বিস্কুট চিস্কুট এতিয়া ই আজিতে গোটা খাম বুলি মাথা মাৰিছে সদায় সদায় খাব লাগিব ভাবছি এখন ঘৰত যদি কাম কৰিব পৰা যায় এই মোৰ বডিবোৰ কান্দে আহোঁতে বেছি টাইম নালাগে চব পুৰা মাছটো আহি যাব পুৰি মাতে মোক তেতিয়া পুৰা একদম ভৰি পুৰি খাব পাৰিম বাপা খোৱা হ'ল হ'ল দে বাবা তোমাৰ নামটো কি আছিল খাদ্য হওঁতে মোৰ নামটো কামাল মই কিন্তু এনে কাম দিলে বৰ তামান ধমাল ভাল লাগিলি ভাঙি পেলাও বয়া লাগিলি পুৰি পেলাও হা কামলা অফকোর্স কামলা আপনার কিবা ডাউট আছে নেকি বাবা তুমি অলপ বহা মই আহি আছো ভিতৰত মা কিন্তু কামলা বলে করলো বলে তো লুকসুক মেরে দিছি কারণ তো কি নেই জানি নগলবে পারে কিন্তু ঐ তেল ভুকা মই ভাবাটো নহয় এতিয়া কি মই ভাবছিলাম তুমি চাবা তুমি কামলা হয় মোৰ আটা সন্দেহ হৈছে তাৰ যি চেহেৰা বৈৰিক চাবা নকৰাই আপুনি বহুত তামান লৈ গ'লে চুপ চুপ মানে সিদিনা যেমতে মাৰছি মোৰ বেয়াই লাগছি বোলে কালো কাল বিপৰীত কাল ঘূৰিনে চলালে ছাগলী চাওঁতে বাঘৰ গাল
সেই আপোনাৰ তই বেছি কৈছে অলপ বেছি হোৱা নাই দাদা মই ঠিকেই কৈছোঁ এতিয়া বেছি হৈছে ইয়াত আমুক লগাব পৰা যাব নেকি এতিয়া নাই বাৰু আছি ইয়াতে খিপি কামত লগাই যাম হয় নেকি অঁ মই অলপ আজৰি কৰিম বেটা তোৰ আজৰিতে বুজিছা দে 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 বাপা আহা অলপ কাম দেখে যাওঁ তোমাক কাম কৰিম বুলি আছোৱেই যিহেতু আৰু আহা বোলো বোলো এই যে বাঘক দেখছ এই বাঘগিলা অলপ মৰমত কাটতে হ'ব আৰু কাটি পেলাই তুমি মোৰ বাটৰ আগৰ যিখিনি জেগা আছে বেৰাখন অলপ সুন্দৰকৈ দিবা টেনচনে নল'বা আপুনি মই যিয়ে কামত হাত দিওঁ সেই কাম একদম চুৰমাৰ কৰি পেলাব পাৰোঁ দাদা এটা কথা সুধিলোঁ যদি বেয়া নাপায় কোৱাচোন দিপেৰি বোলে ভাত সাজ বা কিহেদি দিব কিন্তু বেলেগ আঞ্জা নহ'লেও কথা নাই মাছ টেঙা দিব আৰু ৰহিবৰ দোকানৰ পাই ইমান ডাঙৰ চাহ এটা বইলাৰ মুৰ্গী লৈ হ'ব হ'ব আৰু কিবা লাগিব নেকি বিশেষ দাদা একো নালাগে দিয়ক আৰু এই দে দেখান দি দাদা আপুনি যাব অঁ তেনেহ'লে কৰা কামখিনি আৰু চাওঁচোন লেজি কিবা কৰি কাম কৰিব লাগে তুমি মাতে আজি মোক বইলাৰ মুৰ্গী খাব পাবি মাছো খাব পাবি মোৰ লগত দেখিছা অলপ চাদা বনাবে বনাইছোঁ ছাৰ বনাইছোঁ চাদাওনো কি খাবি ভাই এই ৰ এটা কথাই মই গম নাপালো ভাই কি কুচিয়াৰ কথাটো দেখোন আলোচনা নয় কৰিলে সেইগিলা কিন্তু মই একদম গম নাপাওঁ 1000 টকা মোক লাগাটো ফিক্স আৰু টাইম পিছত কেইটা বাজি বছ 11টা বাজিছিলোঁ 12টা বজাত কিন্তু আমাক লেজাৰ লাগবো কমিশ্যন নাই আৰু এটা কথা আছেই 7টা বজাত পেমেণ্ট ল'ম পুরো এর পরে গায়েব হয়ে যাও বিকজ আই এম মডার্ন লেবার না উনি মাতে মালামাল হয়ে যাব মোহন সাদা লক ইমান বগা হয়েছে শুন অলপ বেশি ঘৰত কোনোবা আছেনে দাদা আছে মাতি দিছোঁ মাতি দিয়াচোন এইবাৰ মাজুলীক চাব আছোঁ ল'ৰা বাহিৰত আছে অঁ হয় নেকি ঠিক আছে তেন্তে আহিব দিব আহক ভিতৰলৈ আহক দাদা আছে আহক কৰি আছে মই জাগাই দিছোঁ নেকি হাই ফ্ৰেণ্ডছ আমাৰ আজি এটা নতুন ইউটিউব চেনেল এটা খুলিছোঁ যিটো হৈছে নাম দ্য টেষ্ট অফ আছাম আৰু এই টেষ্ট অফ আছামৰ আজি এটা ভিডিঅ' আমি বনালোঁ এই ভিডিঅ'টোত আমাৰ জনপ্ৰিয় অভিনেতা ঐ খাপলাংকাৰ ভূত আমাৰ লগত আছে আৰু এই যি আমাৰ চেনেলটো এই চেনেলটো সকলোৱে চাব বুলি আশা কৰিছোঁ সকলোৱে ভিডিঅ'টো চাব চাই কিনে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু লগতে ঘণ্টা বটনটো বজাই দিব ধন্যবাদ